নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ। এই ভিডিঅ'টো হৈছে অৰুণাচল ট্ৰিপৰ পাৰ্ট টু ভিডিঅ'। পাৰ্ট ওৱানটো ইতিমধ্যে মই মোৰ চেনেলত আপলোড কৰিছোঁ, আপোনালোকে যদি বিচাৰে মোৰ চেনেলত গৈ পাৰ্ট ওৱানটো চাব পাৰে। আমি আহি এতিয়া পাইছোঁহি যিটো হোমষ্টেত আমি আজি ৰাতি কটাম, সেই হোমষ্টেটো। আৰু ইমান ধুনীয়া পৰিৱেশ, এয়া হৈছে কটেজবোৰ। আৰু এইটো কটেজত নেহা আৰু মাইনা থাকিব, আৰু ইফালৰ কটেজটোত মই, ডুগু আৰু বাবু থাকিম। আৰু ঠাণ্ডাও আছিলে আৰু ইমান বেছি ফ্ৰেছ লাগিছিল বতাহটো, মানে পাহাৰে বুজাব নোৱাৰোঁ। আচলতে আমি ইমান পলিউশ্যনৰ মাজত থাকোঁ, এনেকুৱা বতাহ পালেই মন চন ভৰি যায়। আমি থকা হোমষ্টেটোৰ নাম আছিলে খণ্ডক ষ্টে, আৰু আমাৰ ৰুমটোৰ পৰা ভিউটো বিৰাট ধুনীয়া আছিলে। যিহেতু ইমান ধুনীয়া জেগাত যোৱা যায়, সেই গতিকে ৰুমৰ পৰা ভিউটো যেতিয়া ভাল হৈ যায়, তেতিয়া মানে ট্ৰিপটো ছাকচেছফুল হোৱা যেন অনুভৱ হয়। আৰু ধুনীয়াকৈ ফ্ৰেছ হ'লোঁ, ডুগু খুৱাই মেলি আমি এতিয়া ঠাইলৈ যাবলৈ ওলাইছোঁ। কি নাম জেগাটো? ৰূপা। যাতে ৰূপাৰ ঘৰত যাওঁ। আৰু কি আছে কি নাই একো ভালকৈ নাজানো, আমি গৈ আছোঁ। বতৰটো বিৰাট ভাল লাগিছে, একদম পুৰা শান্তি আৰু ঠাণ্ডা। এই যে পাহাৰবোৰ দেখিছে, এই পাহাৰবোৰ আচলতে ঠাণ্ডা দিনত কিবা ব্ৰাউন কালাৰ টাইপ হৈ যায় বুলি নেহা আৰু মাইনাই কৈছে। আচলতে সিহঁতে অৰুণাচললৈ বহুতবাৰ আহিছে, সেই গতিকে বহুত কথাই জানে। আৰু ইমান যে ভাল লাগিছিল নহয় এই পাহাৰটো দেখিবলৈ। আচলতে কেমেৰাত ইমান ভালকৈ ধৰিব পৰা নাই, কিন্তু অৰিজিনেলি বহুত বেছিয়ে ধুনীয়া। আৰু সকলোতকৈ ভাল লাগিলে যে তাত বহুত বেছি চাফাটো চাফাই, হিল ষ্টেচন সাধাৰণতে চাফাই হয়, কিন্তু তাতে মানুহ বহুত কম, মানুহ হেভি জেভি নোহোৱাৰ কাৰণে আমাৰ ট্ৰিপটো বেছি ভাল লাগিল। আমি আহি এতিয়া পাই গ'লোঁ ৰূপা। ৰূপা আচলতে এটা মাৰ্কেট প্লেচ হয়, আৰু আমি আহিলোঁ চাম বুলি আৰু কিবা কিবি খাম বুলিও আহিলোঁ। আহি পাওঁতে দিলে বৰষুণ, সেই গতিকে ডুগু কেনেকৈ ঢাকি লোৱা হৈছে। এফালে আহি নেহাই আকৌ ছাতি চোৱাত লাগিলে। এই মানুহজনে ছাতি এটা দেখুৱাইছে, ইউনিক হয় ছাতিটো। বৰষুণত লৈ যোৱাৰ লগে লগে মানে তাতে পখিলাবোৰত ফুল উঠি যায়। এয়া দেখুৱাই দিব, পখিলাবোৰ বগা হৈ আছে কিন্তু ইয়াত পানী পৰাৰ লগে লগে ফুল উঠি যায়। তাই দেখি ইণ্টাৰেষ্টিং পালে আৰু ছাতিটো কিনি ল'লে। এয়া চাব দেই, মানুহজনে পানীৰ বটল এটা উলিয়াইছে আৰু স্প্ৰে কৰি দিব, আৰু লগে লগে পখিলাবোৰত ফুল উঠি যাব। এয়া মানে বগা পখিলাটো কালাৰফুল পখিলা হৈ গ'ল। তাৰপিছত আমি এখন দোকানত এয়া ম'ম' খাবলৈ আহিলোঁ, এখন এখন ৰেষ্টুৰেণ্ট সৰু। তাতে এইটো টিকলি এজনী আছিলে, ডুগুৰ প্ৰায় সমনীয়াই হয়, তাই ডেৰ মাহমান সৰু ডুগুতকৈ। আৰু ডুগুই দেখিয়ে পূৰা এক্সাইটেড হৈ গৈছে তাইক। তাই আচলতে সৰু যে, আৰু সি সদায় ডাঙৰ মানুহবিলাকে দেখি থাকে, আৰু সৰু পোৱালি দেখিলে সি আচলতে এক্সাইটেড হৈ যায়। আমি খালোঁ এয়া ম'ম', ম'ম'কেইটা কিন্তু টেষ্টি আছিলে দেই। এয়া চাওকচোন কিকলিজনী কি মৰম লগা, এয়া দুইটা এক্সাইটেড হৈ গৈছে, সিও এক্সাইটেড হৈ গৈছে আৰু তাইও পূৰা এক্সাইটেড হৈ গৈছে। আৰু তাই ডুগুৰ কাণত ধৰি টানিও দিলোঁ। আমি ধুনীয়াকৈ খাই কৰি ওলালোঁ, বৰষুণ দিছে এতিয়া, বিৰাট ভাল লাগিছে। শুই গৈছে আৰু আমি এতিয়া ভাত খাবলৈ লৈছোঁ। আৰু এইটো তাক যিহেতু থৈ আহিব নোৱাৰোঁ, সেই গতিকে তাক লগতে লৈ আহিছোঁ। আৰু এতিয়া ভাতকেইটা খাই লওঁ। আৰু এইটো দেখিছেনে মোৰ মুখত কি ওলাইছে,
সরকি এড়াইছিল কিন্তু নখেরে এজ ইউজুয়াল বেয়া অভ্যাস এটা আছে, নখেরে মানে ঘুগুটি দিল, নখেরে নাই দিয়া মানে এনেই হেঁচি দিলোঁ, সেইকাৰণে বেছি হৈ গ'ল। আৰু চাওকচোন ইমান নিট এণ্ড ক্লিন জেগাখিনি, খোৱাৰ জেগাখিনি, এই বস্তুটোলৈ মোৰ বৰ ভয় লাগে। আজি ভাত এয়া, আমি আচলতে একদম চিম্পল খাবলৈ বিচাৰিছিলোঁ যিহেতু দিনটোত জাৰ্ণি কৰিছোঁ। এয়া দালি আৰু এয়া হৈছে চিকেন। নেহাও বহি আছে খাবলৈ, খালে কিন্তু এই দুটা অহা নাই এতিয়ালৈকে। গুড মৰ্ণিং, ৰাতিপুৱা হ'ল আৰু মই 7টা বজাত উঠিছোঁ যাতে মই ৰাতিপুৱাৰ এই ভিউটো চাব পাৰোঁ। ইমান যে ভাল লাগিছে, একদম ঠাণ্ডা পৰিৱেশ আৰু লগতে কুঁৱলী পৰি আছে। চাওকচোন পাহাৰটোৰ ওপৰত কি ধুনীয়াকৈ মেঘখিনি আছে। এনেকুৱা পৰিৱেশত থাকিব পাৰিলে সঁচাকৈ জীৱন ধন্য, কোনো পলিউশ্যন নাই, কিমান যে ভাল লাগে। এইফালে বাপেক উঠিছে কোনো মতে, ডুকু সাৰ পাই গ'ল আৰু কান্দিছে, সেই গতিকে লেলাই ধেন্দাই উঠিছে এইফালে। এইফালে ঠাণ্ডা আৰু ইয়াক খোৱাইও আছে আৰু মই এইফালে ভিউ এনজয় কৰাত পুৰা ব্যস্ত। ডুগু ডুগু এয়া সুন্দৰ দৃশ্য আপোনালোকে উপভোগ কৰিবলৈ পাইছে। লগতে আৰু এটা দৃশ্য দেখুৱাই আছোঁ, এই চাওক চাওক চাওক, মজা মস্ত। গুড মৰ্ণিং, ৰাতিপুৱা গা পা ধুলোঁ আৰু ইমান ভাল লাগিছে, একদম ঠাণ্ডা পানী। আৰু পাহাৰীয়া অঞ্চলত আহিলে মই সদায় মানে মূৰটো শ্বেম্পু কৰি লওঁ, কাৰণ এই পানীবিলাক ইমান ভাল, চুলিখিনি ভাল হৈ যায়। এতিয়া ব্ৰেকফাষ্ট কৰিব গৈ আছোঁ, ডুগু আৰু বাবু আগতেই গ'ল, অমৃত মানে, আৰু এতিয়া মই আহি আছোঁ গা পা ধুই আৰু এতিয়া খাই লওঁ ভালকৈ। আমি এতিয়া যাবলৈ ওলাইছোঁ, খোৱা বোৱা হৈ গ'ল আৰু এতিয়া আকৌ যাওঁতে আমি এটা জেগাত সোমাই যাম। একজেক্টলি কি জেগা কি কথা ভালকৈ নাজানো আৰু, এতিয়া ডিচাইড হোৱা নাই। তেওঁ ৰেডি হৈ আছে, অশ্ৰুসিক্ত নয়নেৰে আমি আজি বিদায় ল'বলৈ ওলাইছোঁ। আকৌ এই গছ গছনি পাহাৰ পৰ্বত সকলোকে লগ পাম বুলি আজি বিদায় ল'বলৈ ওলাইছোঁ। দেখিছোঁ এতিয়া এখন আপেল গাৰ্ডেন, আমাৰ ৰিজৰ্টৰ একদম ওচৰত, ৰিজৰ্ট নহয় আমি হোমষ্টে এটাত আছিলোঁ। ইমান ধুনীয়া লাগিছে নে, মই পাগলা হৈ গৈছোঁ চাই পেলাই। চাওকচোন বাৰু, এয়া চব আপেল লাগি আছে আমি থকা ৰিজৰ্টখনৰ একদম ওচৰতে, কি যে ধুনীয়া লাগিছে। আপেল গাৰ্ডেনখনৰ ওচৰতে আৰু এখন গাৰ্ডেন আছিল, সেইখন হৈছে কিৱি গাৰ্ডেন। এইখন দেখিছেনে, কিৱিবোৰ পকা নাছিল কিন্তু লোমে লোমে লাগিছে একদম, কি যে ভাল লাগে, চাই থাকিলে মন চন ভৰি যায়। ডুগু বাবা, ডুগু বাবা, তাত আচলতে বহুত বেছি দোকান পোহাৰ নাই, বহুত বেছি কি দোকান পোহাৰ নাই বুলি ক'লেও ভুল নহ'ব। সেই গতিকে আমি এখন ৰেষ্টুৰেণ্টৰ পৰা এনেকৈ পেকিং কৰাই আনিছিলোঁ, যিহেতু ঘৰলৈ আহি আছিলোঁ, সেই গতিকে ৰাস্তাত তেনেকৈ বহি কুঁৱলী মজা লৈ লৈ খালোঁ। কুঁৱলীবোৰ আহে আকৌ ঘপককৈ আঁতৰিও যায়, আৰু এয়া আমি বহি বহুতেই আছিলে কুঁৱলী হৈ, আৰু খাবলৈ লওঁ মানে কুঁৱলীখিনি আঁতৰিয়ে গ'ল। আৰু তাত ৰাস্তাৰ কাষত এনেধৰণে দম দম পাচলিবোৰ বিক্ৰী কৰি থাকে, বিলাহীটো থাকেই আৰু ফুলকবি বন্ধাকবি সকলোবোৰ থাকে, আৰু আমি ঘৰলৈ বহুতখিনি পাচলি লৈও আহিছিলোঁ তাৰ পৰা।
দাম কিন্তু বহুত বেছি সস্তা। আমি প্রায় 9 কেজি বিলাহী আনিছিলোঁ আর 9 কেজি বিলাহীর অনলি 200 টাকা লৈছিলে। যেহেতু এতিয়া বিলাহীর দাম ইয়াত বহুত বেছি আর মূরতো এতিয়া আকো বিলাহী আনিবলৈকে যাবলৈ মন গৈ থাকে। আমি দুজনী যিমান পাৰো কেঁচা কেঁচা চাই বিলাহী লৈছোঁ, দুইজনী 8 কেজি। আজিপা বৰাদাৰ চিন্তা নাই আৰু, বিলাহী বিলাহী একদম 4.5 কেজি আৰু, মানে 4.5 কেজি। গাড়ী পৰা নামি অৱস্থা বেয়া হৈ গৈছে। এতিয়া আমি ৰখিছোঁ ৰিপজত কিবা এটা খাই লওঁ বুলি। আচলতে ইমান দূৰ মানে জাৰ্ণি কৰি আহিছেতো, আৰু সেই গতিকে কিবা এটা খাই লওঁ, লাইক কফি চফি। একাপ একাপ কফি খালোঁ আৰু আমি ঘৰলৈ বুলি ৰাওনা হ'লোঁ। আৰু আজিৰ ব্লগটো ইমানখিনিতে সামৰণি মাৰিবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে আজিৰ ব্লগটো চাই ভাল পালে। ধন্যবাদ, নমস্কাৰ।